আজি আপোনালোকে দেখিছে সমগ্র ভারতবর্ষৰ কৃষকসকলৰ আজি আনন্দ। এই আনন্দৰ মাজত এক বিষাদ। এই চৰকাৰক এই আইন তিনিখন, কলা আইন তিনিখন বাতিল কৰিবৰ কাৰণে এদিন নহয়, দুদিন নহয়, ডেৰ বছৰ, এক বছৰ কাল ৰাস্তাত বহিবলগীয়া হ'ল, আন্দোলন কৰিবলগীয়া হ'ল। হাড় কঁপোৱা ঠাণ্ডাত বৃদ্ধ কৃষকসকলে খেতি এৰি ৰাজপথত থকা অৱস্থাত মৃত্যুবৰণ কৰিবলগীয়া হ'ল। এজন নহয়, দুজন নহয়, এশ নহয়, দুশ নহয়, তিনিশ নহয়, সাতশ শ্বহীদ কৃষক হ'ল। তাৰ পৰৱৰ্তী সময়ত আজি চৰকাৰ বাধ্য হ'ল যায় কলা আইন বাতিল কৰিবৰ কাৰণে। এই কৃষকে খেতি এৰি বছৰ কি বছৰ ৰাজপথলৈ আহিবলগীয়া হ'ল। অত্যাচাৰ চলালে চৰকাৰখনে, বিভিন্ন ধৰণৰ কেছ জাপি দিলে এই কৃষকসকলৰ ওপৰত, এই কৃষকসকলৰ ওপৰত গাড়ী চলাই দিলে, গাড়ী চলাই তেওঁলোকক মৃত্যুবৰণ কৰিবলগীয়া হ'ল। তাৰপিছত আজি তেওঁলোকে আজি সেৱা হ'ল আৰু এই আইন তিনিখন বাতিল কৰিম বুলি তেওঁলোকে ক'বলৈ বাধ্য হ'ল। ব্ৰিটিছৰ সময়তো এনেকুৱা হৈছিল। ব্ৰিটিছে যেতিয়া সাধাৰণ ৰাজ্যৰ ওপৰত বিভিন্ন ধৰণৰ কলা আইন জাপি দিছিল, যেতিয়া অতিৰিক্ত কৰ জাপি দিছিল, তেতিয়া কংগ্ৰেছৰ নেতৃত্বত সৰ্বসাধাৰণ ৰাইজে তাৰ প্ৰতিবাদ কৰিছিল। প্ৰতিবাদ কৰাৰ ফলত ব্ৰিটিছে বিভিন্ন ধৰণৰ অত্যাচাৰ কৰিছিল, কিন্তু সেই অত্যাচাৰৰ পিছতো ভাৰতবৰ্ষৰ ৰাইজ ঐক্যবদ্ধ হৈ প্ৰতিবাদ কৰাৰ ফলত আজি আপোনালোকে জানে যে তেওঁলোকে ব্ৰিটিছে ভাৰতবৰ্ষ এৰি যাবলগীয়া হ'ল। ব্ৰিটিছে এনেধৰণৰ কলা আইন বাতিল কৰাৰ ফলত তেওঁলোকে ইংগিত দিছিল যে তেওঁলোকৰ পতন হৈয়া হ'ব আৰু উল্টা গণনা কাউণ্ট ডাউন আৰম্ভ হৈছিল। আজি এই বিজেপিৰ স্বেচ্ছাচাৰী চৰকাৰখনৰ এইটো কাউণ্ট ডাউন আৰম্ভ হৈছে। কৃষকসকলৰ কলা আইন আজি বাতিল কৰিবলৈ যেনেকৈ বাধ্য হ'ল, ঠিক একেদৰে কেইদিনমানৰ পিছতে আপোনালোকে চাব ৰাইজৰ পেটৰ ভোকত কলমলাই থকা এই মূল্য বৃদ্ধিও তেওঁলোকে এটাৰ পিছত এটা বস্তুৰ দাম কমাবলৈ তেওঁলোকে বাধ্য হ'ব। আজি মিঠা তেলৰ দাম 225 টকা হৈছে, চৰকাৰৰ কাৰ্ভাৰ নাই, চৰকাৰ ঘূৰি আছে, হেলিকপ্টাৰত উঠি ঘূৰি ফুৰিছে তেওঁলোকে। আজি মিঠাতেলৰ দামৰ লগত পেট্ৰলৰ দাম বঢ়াই দিছে, আজি আমাৰ ডিজেলৰ দাম বঢ়াই দিছে, আজি আমাৰ কেৰাচিন তেলৰ দাম বঢ়াই দিছে, বিভিন্ন খোৱা বস্তুৰ দাম বঢ়াই দিছে। দোকানীবিলাকে আপোনাৰ দোকান খুলি বহি আছে, কোভিড-19ৰ পিছত মানুহৰ হাতত টকা পইচা নাই, ক্ৰয় ক্ষমতা কমি গৈছে, কিনাৰ কাৰণে মানুহৰ হাতত হাহাকাৰ লাগিছে, দোকান খুলি বহি আছে, বিক্ৰী নাই, এজনৰ ঘৰখন নচলা হৈছে আৰু ব্যৱসায়ীজনৰ ঘৰখন নচলাৰ ফলত কৰ্মচাৰীসকলক পইচা দিব নোৱাৰাৰ ফলত কৰ্মচাৰীসকলৰ আজি ঘৰখন নচলা হৈছে। অসমৰ মানুহৰ গাঁৱৰ আজি গুৱাহাটীৰ উন্নয়ন কিছু হৈছে, কিছু দলং কৰিছে, ফ্লাইঅভাৰ কৰিছে, কিন্তু গুৱাহাটীৰ উন্নয়ন, গুৱাহাটীৰ জাক জগমগতাই জকাইচুক গাঁৱৰ অসমৰ উন্নয়ন নবুজায়। গাঁৱৰ মানুহৰ হাহাকাৰ লাগিছে, গাঁৱৰ মানুহৰ এই যিটো আমাৰ পেটৰ ভোক, সেই পেটৰ ভোকৰ পৰিৱৰ্তে আজি এই চৰকাৰখনে 3000 টকাৰ এসাঁজ ভাত খাইছে। গতিকে এই কথা বতৰাবিলাক এই প্ৰতিবাদ জনাবৰ কাৰণে আজি ৰাজপথত ৰাইজ আহিছে। আজি আমি এটা চিম্বলিক আজি উল্লাস আনন্দ আজি কৰিবলৈ কংগ্ৰেছৰ ফালৰ পৰা আমি বিচাৰিছিলোঁ। তাৰ ফলত আজি দেখিছে যে কৃষকে খেতিৰ পৰা আহি আজি আপোনাৰ তেওঁলোকে আনন্দৰ ভাগ লৈছে, কংগ্ৰেছৰ পক্ষত লৈছে। কাৰণ এই সময়ত ৰাহুল গান্ধী ডাঙৰীয়াই কৈছিল যে এটা সময়ত কৃষকসকলৰ জয় হ'ব আৰু বিজেপি চৰকাৰৰ পৰাজয় হ'ব। আজি বিজেপি চৰকাৰৰ পৰাজয় হৈছে, আজি আমাৰ কৃষকসকলৰ উল্লাস হৈছে। সেই কৃষকসকল যিসকলৰ শ্বহীদ হ'ল, কৃষকসকলক কবি শ্ৰদ্ধাঞ্জলি জনাইছোঁ আৰু আমি চৰকাৰক কৈছোঁ, চৰকাৰ অলপ আকাশৰ পৰা মাটিত নামক আৰু মাটিত নামি বয় বস্তুৰ দাম কমাওক, মানুহ থাকিব নোৱাৰা হৈছে, অত্যাচাৰ কমাওক, আপোনালোকে প্ৰতিশোধ কৰা বন্ধ কৰক। আচলতে আপোনালোকে মানুহৰ মাজত নাথাকাৰ কাৰণে এনেকুৱা হৈছে, মানুহৰ মাজত থাকিবৰ কাৰণে আপোনালোকে চেষ্টা কৰিব। তিনিখনকৈ কৃষি আইন ইতিমধ্যে বাতিল হ'ল বুলি ঘোষণা, বাতিল হ'ব বুলি ঘোষণা কৰিছে, কিন্তু এই ক্ষেত্ৰত যদি চোৱা যায় যে অসমৰ যদি কা প্ৰসংগ আনে, কাখন কিন্তু থাকি গ'ল আৰু কা আন্দোলনত অগ্ৰণী ভূমিকা লৈছিল জাতীয় কংগ্ৰেছেও, কিন্তু কা সন্দৰ্ভত কি আপোনালোকৰ কি দুৰ্বলতা? তাৰ স্থিতি কংগ্ৰেছৰ আমি অটল আছোঁ, কিন্তু কি হ'ল কাৰ ক'বলৈ আমি একো দ্বিধাবোধ নকৰোঁ। কাৰ লগত থকা বহুত লোকক এই চৰকাৰে তেওঁলোকৰ পক্ষত কৰিবলৈ তেওঁলোকে সফল হ'ল। এতিয়া আপোনালোকে প্ৰশ্ন নিশ্চয়কৈ কৰিব, সাধাৰণ ৰাইজৰ প্ৰশ্ন, যে যিসকলৰ আহ্বানৰ প্ৰতি সঁহাৰি জনাই ৰাজপথলৈ নামিছিল কা আন্দোলনৰ বিৰোধিতা কৰি, সেই 5জন শ্বহীদৰ ঘৰখনৰ কথা কোনো চিন্তা নকৰে? সেই 5জন শ্বহীদ কাৰ আহ্বানৰ প্ৰতি সঁহাৰি জনাই গৈছিল? যিসকলৰ প্ৰতি যিসকলৰ আহ্বানৰ প্ৰতি সঁহাৰি জনাইছিল, সেইসকলে নিজৰ স্বাৰ্থৰ কাৰণে, ক্ষুদ্ৰ স্বাৰ্থৰ কাৰণে চৰকাৰৰ পক্ষত যোৱা পৰিলক্ষিত হৈছে। কিন্তু ৰাইজ এতিয়াও
গা আন্দোলনৰ শহীদসকলৰ পক্ষত আছে, গা আন্দোলন বিৰোধিতা কৰি আছে আৰু এনেকৈ আপোনালোকে চাব গণ্ড বৃদ্ধিকে আদি কৰি যিবিলাক অতিৰিক্ত কৰৰ দ্বাৰা ৰাইজে সহিব নোৱাৰা এটা অৱস্থা হৈছে সেইবিলাকো এটা এটাকৈ চৰকাৰে আপোনাৰ উঠাই ল'বলৈ উদ্যম কৰিবলৈ বাধ্য। কংগ্ৰেছে গা আন্দোলনখন অকল নিজাববীয়াকৈ চলাই নিয়াৰ প্ৰচেষ্টা কিয় হাতত নল'ব? আমি সাধাৰণ ৰাইজৰ পক্ষত থাকি যেতিয়া কংগ্ৰেছে আন্দোলন কৰে সাধাৰণ ৰাইজৰ পক্ষত থাকি কৰে, আমি সাধাৰণ ৰাইজৰ পক্ষত থাকি কংগ্ৰেছে আমাৰ এই আইন বাতিল কৰিবৰ কাৰণে মূল্য বৃদ্ধি ৰোধ কৰিবৰ কাৰণে আমি যুঁজি যাম। ৰাজ্য সভাত চৰ্চা চলিছে যে বৰ্তমান যি নিৰ্বাচন আহি আছে, 2022ৰ যি নিৰ্বাচন আহি আছে, পাঞ্জাব আৰু হাৰিয়ানাত চলি আছে, কৃষকৰ 700 জন শ্বহীদৰ ফলত কৃষি আইন বাতিল কৰিলে, তাত কংগ্ৰেছৰ অৱদান কি বা কংগ্ৰেছে বাবা ল'বলৈ চেষ্টা কৰিছে যিহেতু নিৰ্বাচন সমাগত? এই বাবা ৰাইজৰ বাবা, কৃষকৰ বাবা। আমি এই কৃষকসকলক আমি আমাৰ প্ৰিয়ংকা গান্ধী ডাঙৰীয়া দিয়ে, ৰাহুল গান্ধী ডাঙৰীয়াই যেতিয়া গাড়ীৰ চকাৰ তলত এজন বিজেপিৰ ৰাজ্যিক মন্ত্ৰী লৰাই যেতিয়া আপোনাৰ কৃষকৰ ওপৰত গাড়ী চলাইছিল, প্ৰিয়ংকা গান্ধী যেতিয়া যাবলৈ ওলাইছিল সেই সময়ত কোনো ৰাজনীতি নাছিল, সেই সময়ত বিজেপি চৰকাৰে তাত যাব দিয়া নাছিল। আমি ৰাইজৰ লগত থকা ৰাজনৈতিক দল, ৰাইজৰ পক্ষত আমি থাকিম। কোনোবাই বিভিন্ন ধৰণেৰে কথা ক'ব, কিন্তু ৰাইজে বিচাৰ কৰিব যে এই ক্ষেত্ৰত ৰাহুল গান্ধী ডাঙৰীয়াই কি ধৰণেৰে পক্ষ লৈছিলে, কৃষকসকলৰ পক্ষ লৈছিল আৰু কৈছিল যে যিমানেই আপোনালোকে দমন নীতি নকৰক কিয় কৃষকৰ জয় হ'ব আৰু চৰকাৰৰ পতন হ'ব। অসমৰ কি যে আজি আপোনালোকে ছ'চিয়েল মিডিয়াত যাওক, যিসকলে ভয় কৰি নিদিয়ে নিউজ সেইসকলৰ বাদ দিয়ক, ছ'চিয়েল মিডিয়াত ৰাহুল গান্ধীৰ সেই কথাবিলাক খুবকৈ আকৌ চলিছে। সেই সময়ত কি কথাবিলাক কৈছিল যে কৃষকৰ পক্ষে কৈছিল, সেই কথাবিলাক কৈছে, সাধাৰণ মানুহে কৈছে, টিনেজাৰ্ছে কৈছে, কৃষকসকলে কৈছে যে ৰাহুল গান্ধী ডাঙৰীয়াই দূৰদৃষ্টিসম্পন্ন এজন ব্যক্তি। ৰাহুল গান্ধী ডাঙৰীয়াই তেতিয়াই কৈছিল যে যিমানেই চেপা নিদিয়ক কিয় এই বিজেপি চৰকাৰ এই ক্ষেত্ৰত পৰাজয় হ'ব কৃষকসকলৰ। পাঞ্জাবৰ হাৰিয়ানাত যিহেতু নিৰ্বাচন আছে সেইকাৰণে বিজেপি চৰকাৰে ইচ্ছাখন বাতিল কৰিলে, মানে অল তেওঁলোকে গোটেই কথাবিলাক তেওঁলোকৰ হ'ল কি নিৰ্বাচনী মুখ। আজি আপোনালোকে চাওক পেট্ৰলৰ দামটো আপোনাৰ বঢ়াই দিয়ে, ঠিক ইলেকশ্যনৰ দিনা আপোনাৰ একে থাকে, ইলেকশ্যনো হোৱা 4 বজাত শেষ হৈ 5টা বজাত আকৌ পেট্ৰলৰ দাম বঢ়াই দিয়ে। প্ৰত্যেকটো বস্তু তেওঁলোকে ভোটৰ কেন্দ্ৰিক কৰে। এই চৰকাৰৰ আচলতে ৰাইজৰ পক্ষত কোনো ধৰণৰ কাম নকৰে, ৰাইজৰ চেণ্টিমেণ্টৰ লগত কোনো ধৰণৰ জড়িত নহয়। আজি আপোনালোকে চাওক ইমান কষ্টৰে আমাৰ আজি গোপীনাথ বৰদলৈ আজি এয়াৰপৰ্টখন আমাক কৰিছিলে, সেই এয়াৰপৰ্টখনো আজি আদানীক দি দিলে অকণ নিৰ্দয়ভাৱে। আজি ৰাস্তা ঘাট আজি আপোনাৰ ব্যক্তিগত খণ্ডলৈ দি গৈছে। আজি আপোনালোকে চাওক ৰেলৱেটো বেচিছে, এপদ এপদকৈ বস্তু বেচিছে। এই এই যি যি ঘৰে লোন লয় নিজৰ মাটি নিজৰ গাড়ী লৈ লাভবিলাহত মত্ত হৈ থাকি পিছত চক্ৰবৃদ্ধি সুদ পৰিশোধ কৰিব নোৱাৰি যেতিয়া ঘৰখন দেউলীয়া হয় সেই ল'ৰা ছোৱালীক কুলক্ষণীয়া বুলি কয়, অসমীয়াত কুলক্ষণীয়া বুলি কয়। এতিয়া ৰাইজে কৈছে যে আমাৰ এতিয়া চৰকাৰখন সেই ধৰণৰ কিবা হৈছে নেকি, আমাৰ লগত থাকিব নোৱাৰা এটা অৱস্থা হৈছে। আজি আপোনালোকে চাওক যে এই চৰকাৰখনে মই নকওঁ আজি নকওঁ আজি দিনটো নহয় পিছত ক'ব লাগিব যে কেৱল তেওঁলোকৰ প্ৰচাৰৰ কাৰণে গাড়ীখন ভালকৈ চলাক বুলিও মুখ্যমন্ত্ৰী ডাঙৰীয়াই ফটো দি পেলাই গোটেই অসমত ছবি দিছে। প্ৰয়োজন আছে নেকি আজি কোভিড-19ৰ সময়ত? তেওঁকতো চবেই চিনি পায়, মুখ্যমন্ত্ৰী হৈছে তেওঁ। গাড়ীখন ভালকৈ চলাক নহ'লে এক্সিডেণ্ট হ'ব, ধুনীয়াকৈ আপোনাৰ এখন ফটো বিভিন্ন ধৰণৰ আপোনাৰ শ্লোগান লগাই ফটো। এই সময়খিনিত কিবা এই কথাবিলাকৰ প্ৰয়োজন আছে নেকি? মানুহে সেই কথাবিলাকত বেয়া পাইছে। চৰকাৰ অলপ মাটিত নামক, অলপ আপোনাৰ খালী ভৰিৰে মাটি স্পৰ্শ কৰক। আপোনালোকে মাটিৰ পৰা ওপৰলৈ গুচি গৈছে, লাভবিলাকত মত্ত হৈ গৈছে। এনেধৰণৰ বহুত চৰকাৰ আছে যিবিলাকে লাভবিলাকত মত্ত হয়। চৰকাৰে ৰাইজৰ কাৰণ ৰাইজৰ যেতিয়া আপোনাৰ ৰাইজ যেতিয়া বিৰোধী যায় তেতিয়াহ'লে এই ধৰণৰ এটা অৱস্থা হয়। কৃষকসকলে যেনেকৈ পৰাজয় কৰিলে অসমৰ ৰাইজেও এই স্বেচ্ছাচাৰী বিজেপিক পৰাজয় কৰিলে।